আজি আমাৰ কাতি বিহু আমি পালন কৰিছোঁ আৰু এই বিহুটো আমি হিন্দু মুছলমানে পালন কৰি আছোঁ যোৱা বছৰো মই পালন কৰিছিলোঁ এইবাৰো কৰিলোঁ আমাৰ বিহু পালন কৰাৰ অৰ্থ এইখিনি খেতি বাতিৰ যিখিনি ক্ষতি হোৱা বুলি অনুভৱ কৰোঁ যাতে আমাৰ খেতি বাতি ক্ষতি নহয় পোক পৰুৱাৰ পৰা আমি ৰক্ষা কৰিব পাৰোঁ আৰু খেতি বাতি চপাই ঘৰত দিব পাৰোঁ এইটো আমি হিন্দু মুছলমান যাতে ভাই ভাই হিচাপে অসমত বসবাস কৰিব পাৰোঁ আমি অসমীয়া লগত মিলি আছোঁ যাতে আমাৰ এই পৰম্পৰাটো চলি থাকে আমি ভাই ভাই হিচাপে যাতে মিলা প্ৰীতি হিচাপে থাকিব পাৰোঁ। আজি আমাৰ কাতি বিহু আমি পালন কৰিছোঁ আৰু এই বিহুটো আমি হিন্দু মুছলমানে পালন কৰি আছোঁ যোৱা বছৰো মই পালন কৰিছিলোঁ এইবাৰো কৰিলোঁ আমাৰ বিহু পালন কৰাৰ অৰ্থ এইখিনি খেতি বাতিৰ যিখিনি ক্ষতি হোৱা বুলি অনুভৱ কৰোঁ যাতে আমাৰ খেতি বাতি ক্ষতি নহয় পোক পৰুৱাৰ পৰা আমি ৰক্ষা কৰিব পাৰোঁ আৰু খেতি বাতি চপাই ঘৰত দিব পাৰোঁ এইটো আমি হিন্দু মুছলমান যাতে ভাই ভাই হিচাপে অসমত বসবাস কৰিব পাৰোঁ আমি অসমীয়া লগত মিলি আছোঁ যাতে আমাৰ এই পৰম্পৰাটো চলি থাকে আমি ভাই ভাই হিচাপে যাতে মিলা প্ৰীতি হিচাপে থাকিব পাৰোঁ।